তো হেল্ল' বন্ধু-বান্ধৱীসকল, মই আজিবৰ ৰহমান আৰু আপোনালোকে চাই আছে এয়াৰ টিউটৰিয়েল। এয়াৰ টিউটৰিয়েলত আন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ছেকেণ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ সম্পৰ্কে। লগতে আলোচনা কৰিম কোন বেছে এতিয়া ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু কাৰ কৰিব নালাগে। আৰু আলোচনা কৰিম ফৰ্ম ফিল আপৰ ফিজ, মেজৰৰ কিমান, জেনেৰেলৰ কিমান, এৰিয়াৰ কিমান। লগতে আপোনালোকে কোনটো ৱেবছাইটৰ পৰা এইটো কৰিব, ফৰ্ম ফিল আপ আৰম্ভ কেতিয়াৰ পৰা হ'ব আৰু শেষ কেতিয়া হ'ব, আইডলে কোনটো ৱেবছাইটৰ পৰা কৰিব, গোটেইখিনি কথা আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম। তো বন্ধুসকল, আপোনালোকে দেখা পাইছে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত ভিজিট কৰিছোঁ। তো এটা কথা হ'ল, যদি আপোনালোকে এইটো চেনেলত প্ৰথমবাৰৰ বাবে চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি আগতে ছাবস্ক্ৰাইব কৰিছে তেন্তে ধন্যবাদ। আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে শেষত এটা লাইক কৰিব। তো বন্ধুসকল, আহক মই আজি আপোনালোকক লেটেষ্ট নটিচটো আপোনালোকক ডাউনলোড কৰি দেখাম। দেখা পাইছে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত আছোঁ আৰু মই স্ক্ৰল কৰি তলফালে যাই আছোঁ। ইয়াত দেখা পাইছে নটিচবিলাক, ইয়াতে দেখা পাইছে লেটেষ্ট নটিচ, এই ফৰ্ম ফিল আপ নটিচ। মই এইটো আপোনালোকক ডাউনলোড কৰি দেখুৱাম। দেখা পাইছে এই নটিচটো 6/9/2021 এইটো পাব্লিছ কৰিছে, আৰু এই নটিচখন আপোনালোকক মই ডাউনলোড কৰি এতিয়া দেখাম। চ' বন্ধুসকল, আপোনালোকক মই নটিচখন ডাউনলোড কৰি দিছোঁ। দেখা পাইছে নটিচখন ডাউনলোড হৈ আছে। চ' দেখা পাইছে নটিচখন ডাউনলোড কমপ্লিট হৈছে। মই ডাউনলোড কৰাৰ পিছত আপোনালোকক অপেন কৰি দেখুৱাইছোঁ যে নটিচটোত কি কৈছে। গোটেই নটিচখন অপেন হৈছে। দেখা পাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ নটিচ। এইটো একেবাৰে লেটেষ্ট নটিচ, আপোনালোকেও ডাউনলোড কৰি ল'ব পাৰিব ইয়াৰ পৰা। চ' মই নটিচটো একবাৰ পঢ়ি দিছোঁ যে ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ন ডেট দ্য এক্সামিনেশ্যন ফৰ্ম ফিল আপ প্ৰচেছ অফ TDC second semester and fourth semester examination 2021 will start as per the following schedule. যেটো শিডিউল দিছে এই শিডিউল মতে আপোনালোকৰ ফৰ্ম ফিল আপটো ষ্টাৰ্ট হ'ব। আৰু এইটো একেবাৰে লেটেষ্ট, আপোনালোকৰ আজিৰ ডেটটো দিছে। আপোনালোকে দেখা পাইছে এইটো ABC এনেকৈ ৱাইজ শিডিউলটো ভাগ কৰি দিছে। মই গোটেইখিনি বুজাই দি আছোঁ। প্ৰথমত এ নম্বৰত দিছে এৰ 1 দিছে TDC ছেকেণ্ড ছেমিষ্টাৰ ৰেগুলাৰ বেচ 2020। এই যেটো যোৱা বেষ্ট আছে 2020 বেষ্ট, ৰেগুলাৰ বেষ্টটো, আৰু এৰিয়াৰ বেষ্ট 2017 and 18। আৰু 2 নম্বৰ দিছে TDC ফ'ৰ্থ ছেমিষ্টাৰ এৰিয়াৰ বেষ্ট 2017 and 18। এই গোটেইখিনি ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব আজিৰ পৰা। আজি মানে 7 ছেপ্টেম্বৰৰ পৰা। ইয়াতে দিছে চাইডত আপোনালোকে দেখা পাইছে ফৰ্ম ফিল আপ উইল বি থ্ৰু GU পৰ্টেল 7 ছেপ্টেম্বৰ 2021 টু বি 15 ছেপ্টেম্বৰ। আৰু আজিৰ পৰা আৰম্ভ হ'ব, আৰু আপোনালোকৰ 15 ছেপ্টেম্বৰলৈকে এইটো ফৰ্ম ফিল আপ চলি থাকিব। আৰু নেক্সট বি নাম্বাৰ দিছে, বি ৰনত দিছে TDC ছেকেণ্ড ছেমিষ্টাৰ এৰিয়াৰ বেচ 2019 এণ্ড 2 নম্বৰ দিছে TDC ফ'ৰ্থ ছেমিষ্টাৰ ৰেগুলাৰ বেচ 2019। যেটো এৰিয়াৰ বেচ এণ্ড এৰিয়াৰ ছেকেণ্ড ছেমিষ্টাৰ এণ্ড ৰেগুলাৰৰ ফ'ৰ্থ ছেমিষ্টাৰ, এই গোটেইখিনিৰ ফৰ্ম ফিল আপ আজিৰ পৰা নহয়, এইটো কালিৰ পৰাহে ষ্টাৰ্ট হ'ব। এটা চাইডত দিছে ফৰ্ম ফিল আপ উইল বি থ্ৰু GU পৰ্টেল 8 ছেপ্টেম্বৰ 2021। এইটো আপোনালোকে দেখা পাইছে, আৰু এইটো চলিব 21 to 15 ছেপ্টেম্বৰ 2021। এইটো আপোনালোকৰ আজি ষ্টাৰ্ট হোৱাই নাই, কালিৰ পৰাহে ষ্টাৰ্ট হ'ব। 8ৰ পৰা 15 তাৰিখলৈকে এইটো চলিব। আৰু চি নম্বৰত দিছে TDC ছেকেণ্ড ছেমিষ্টাৰ এৰিয়াৰ বেষ্ট 2015 and 16 ইনক্লুডিং আইডল কেণ্ডিডেটছ বেষ্ট 15, 16, 17 and 18। চি নম্বৰত যিখিনি দিছে আইডলৰ গোটেইখিনি কেণ্ডিডেট এৰিয়াৰ বেচ বা ৰেগুলাৰ বেচ যি আছে চব আপোনালোকে, আৰু ফ'ৰ্থ ছেমিষ্টাৰ এৰিয়াৰ বেচ 15, 16 ইনক্লুডিং আইডল যিটো দিছে আপোনাৰ 15, 16, 17, 18, গোটেইখিনি ফৰ্ম ফিল আপ আজি নহয় কালিৰ পৰাহে আৰম্ভ হ'ব। এইটো চাইডত আপোনালোকে দেখা পাইছে ফৰ্ম ফিল আপ উইল বি থ্ৰু গুগল ফ্ৰম 8 ছেপ্টেম্বৰ 2021 to 15 ছেপ্টেম্বৰ। তো বহুতে আইডলৰ ষ্টুডেণ্টখিনিয়ে GU পৰ্টেলত যাই সেনা ফৰ্ম ফিল আপ কৰিব বিচাৰে, কিন্তু সিহঁতৰ ফৰ্ম ফিল আপটো GU পৰ্টেলৰ থ্ৰুদি নহয়, সিহঁতৰ গুগল ফৰ্মতহে হ'ব। আৰু এই গুগল ফৰ্মত যাইহে কৰিব লাগিব। আৰু বহুতকেইটা নোটছ দিছে, মই নোটছখিনি কৈছোঁ। নোটছ দিছে 1 নম্বৰ ষ্টুডেণ্ট অলৰেডি ফিল আপ দেয়াৰ ফৰ্ম হুইল ফিলিং দ্য 6th ছেমিষ্টাৰ এক্সামিনেশ্যন ফৰ্ম নিড নোট টু ফিল ইট এগেইন। এইটো কৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ফ'ৰ্থ ছেমিষ্টাৰত বেক আছে আৰু ছিক্স ছেমিষ্টাৰত ফৰ্ম ফিল আপ কৰাতে অলৰেডি ফ'ৰ্থ ছেমিষ্টাৰ ছিলেক্ট কৰি ফৰ্ম ফিল আপ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে আৰু নতুনকৈ ফৰ্ম ফিল আপ কৰিব নালাগে, সেই কথাটো ইয়াতে কৈছে। আৰু ছেকেণ্ড কৈছে ষ্টুডেণ্টছ অলৰেডি ফিল দেয়াৰ ফৰ্ম ফৰ 6th ছেমিষ্টাৰ উইল নট বি এবল ফৰ ফিলিং দেয়াৰ ছেকেণ্ড ছেমিষ্টাৰ এৰিয়াৰ ফৰ্ম।
এইটো কৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে 6th সেমিষ্টাৰৰ ফৰ্ম ফিল আপ কৰিছে সেইসকলৰ লগত এতিয়া আৰু 2nd সেমিষ্টাৰ এৰিয়াৰ পেপাৰটো ফৰ্ম ফিল আপ নহয়, সেই কথাটো কৈছে ইয়াত। আৰু 3 নম্বৰ দিছে দেয়াৰ উইল বি নো এক্সটেঞ্জ অফ দ্য লাষ্ট ডেট এক্সেপ্ট অন টেকনিকেল ইছ্যু এৰিজ ইন দ্য পৰ্টেল ছাৰ্ভাৰ। এইটো এটা ইম্পৰ্টেণ্ট নটিছ। এইটো চাব, বহুত ষ্টুডেণ্টে ভাবি থাকে যে ডেট এক্সটেণ্ড কৰিব, বঢ়াই দিব। এইবাৰ এই কথাটো ক্লিয়াৰলি কৈ দিছে যে কোনো ধৰণৰ ডেট এক্সটেণ্ড নকৰিব, মানে ডেট বঢ়াই নিদিব। আৰু যদি কোনো ধৰণৰ টেকনিকেল ইছ্যু প্ৰব্লেম বা ছাৰ্ভাৰৰ প্ৰব্লেম নহয়, নহ'লে আৰু ডেট বঢ়াই নিদিয়ে। এইখিনি ডেটত আপোনালোকে ইমিডিয়েটলি ফৰ্ম ফিল আপ কৰিব। তাৰপিছত 4 নম্বৰত দিছে দ্য গুগল লিংক ফৰ ফিলিং দ্য ফৰ্ম থ্ৰু গুগল ফৰ্মছ উইল বি প্ৰভাইড ইন দ্য GU ৱেবছাইট অন বিফৰ 8 ছেপ্টেম্বৰ। যে যিটো আপোনালোকে আইডলৰ যিখিনি ষ্টুডেণ্টখিনি যিখিনি আপোনালোকে গুগল লিংকছত ফৰ্ম ফিল আপ কৰিব, সেই লিংকটো ক'ত পাব? সেইটো GU পৰ্টেলৰ ৱেবছাইটতে লিংকটো দিয়া হ'ব। আৰু এই লিংকটো আজিৰ মাজতে দিব, যিটো দিছে বিফৰ 8 ছেপ্টেম্বৰ। তো কালিৰ আগতে মানে আজিয়ে সেইটো লিংকটো দিব, লিংকটো তাতে পাই যাব। তাৰপিছত ইয়াতে দিছে ষ্টুডেণ্ট ফিলিং দ্য ফৰ্ম থ্ৰু দ্য গুগল লিংক হেভ টু পে দিয়াৰ এক্সামিনেশ্যন ফিজ ইন দিয়াৰ ৰেচপেক্টিভ কলেজ। যিসকলে ছাত্ৰ ছাত্ৰীয়ে গুগল লিংকত ফৰ্ম ফিল আপ কৰিব, সিহঁতৰ ফিজটো কলেজত দিব লাগিব। আৰু এতিয়া গোটেই ফিজ ষ্ট্ৰাকচাৰটো দিছে, মই ফিজ ষ্ট্ৰাকচাৰটো এবাৰ পঢ়ি দিছোঁ। ষ্ট্ৰাকচাৰ যিটো দিছে, 2nd সেমিষ্টাৰ এৰিয়াৰ মেজৰৰ কাৰণে হ'ব 680 টকা আৰু জেনেৰেলৰ কাৰণে হ'ব 560 টকা। আৰু লগতে আৰু 4th সেমিষ্টাৰ এৰিয়াৰ সিহঁতৰ মেজৰৰ কাৰণে হ'ব 800 টকা আৰু জেনেৰেলৰ কাৰণে 680 টকা। এই গোটেইখিনি দিয়া আছে। আৰু তলত যিটো 6 নম্বৰ দিছে, এইটো ষ্টুডেণ্টৰ নালাগে, এইটো দিছে কলেজ হেভ টু ডিপজিট দ্য ফিজ GU ফিজ। এইটো দিছে, এইটো কলেজত কৰিব। যিখিনি ফিজ তাৰমানে কলেজত ডিপজিট কৰিব জমা হ'ব, সেইটো কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত SBIত সিহঁতে ডিপজিট কৰি দিব। দেখা পাইছে, এইটো এটা ভেলিড নটিছ, একেবাৰে লেটেষ্ট। ইয়াত DJ চক্ৰৱৰ্তী, আমাৰ কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি, সিয়ে ছিগনেচাৰ কৰিছে। তো আপোনালোকে এইটো গুৱাহাটী ইউনিভাৰ্চিটি ৱেবছাইটত গৈ ডাউনলোড কৰিব পাৰে। তো গতিকে কথা হ'ল যে আপোনালোকে পলম নকৰাকৈ অতি সোনকালে ফৰ্ম ফিল আপ কৰিলে হ'ল। আৰু আপোনালোকৰ এক্সামৰ নটিফিকেশ্যনটো কালিৰ ভিডিঅ'টো আলোচনা কৰিছোঁ, আপোনালোকে গমেই পাইছে যে আপোনালোকৰ 20 ছেপ্টেম্বৰৰ পৰা এক্সাম হ'ব। তো সময় নষ্ট নকৰাকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰক। তো কথা হ'ল আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, আৰু সকলোৱে চোৱাৰ বাবে সকলোকে ধন্যবাদ। বন্ধু বান্ধৱীসকল, থেংক ইউ সকলোকে থকাৰ বাবে।